হেৰি, ভাড়া ঘৰত কোনোবা পুলিচ থাকে নেকি বাৰু? থাকে, কিয়? মানে লাগিছিলে কেছ এটা দিব লাগিছিল। কেছ এটা দিব লাগিছিল? কথা চাই চিতি কবি দেই, কালি মাৰক পাকঘৰৰ ভূত বুলি কলি, আজি চুৰ সজাইছ হা? চাকৰি পাইছে হে, এমাহ হোৱাই নাই, চৰু পুলালে, বিয়া পাতিলে যে কি হব নহয়? এ সেইবোৰ বাদ দিয়া। হেৰি, তেখেত শিল্পী মানুহ, তেখেতে জীৱনত পোৱা গোটেই খোপা স্বীকৃতি সেই ফাইলটোৰ মাজতে সোমাই আছে। শিল্পী? হেৰি, শিল্পী হেন নালগে দেখোন। শিল্পী হব লাগিলে আপনার মূরত কাপুর খান, গলত চেন একদাল, হাতত খারু, তেতিয়াই শিল্পী শিল্পী লাগে। হব, মই কৰি দিম, আপুনি একদম চিন্তা নকৰিব। আপুনি আপনার ফোন নাম্বারটো ইয়াত দি থৈ যাও। অ ঠিক আছে, মই যেতিয়াই কামটো হব মই আপোনাক। ঠিক আছে ঠিক আছে, আমি গোলাঘাটৰ। গোলাঘাটৰ? অ মানে ওচৰৰে, আমাৰ যোৰহাটৰ ওচৰৰে। যোৰহাট গোলাঘাট ভাল লাগে, একেঠাইৰ মানুহ লগ পালে বৰ ভাল লাগে। এই মই অহাৰ কাৰণে আপোনালোকে বিশেষ এটা ভাল পোৱা নাই নেকি বাৰু? এৰা, পানীত পৰা মানুহে বাচিবৰ কাৰণে খেৰকুটাকে সাৱটি ধৰে। কি হ'ল? হেৰি, আপুনি অফিচলৈ নগৈ ইয়াতে বহি বহি কাক সাৱটি ধৰে? কি কি সাৱটি? কাক কাক সাৱটি ধৰে আপুনি? হে ভগৱান, হেৰা মই ৰেচলিং খেলাৰ কথা কৈছো নেকি? তেনেহ'লে কি কথা কৈ আছে? হেৰা, মই দহোটীয়াৰ পৰিয়ালৰ কথা কৈছো। মানুহাল বৰ সমস্যাত পৰিছে বুইছা। অথনি কলিতা পুলিচৰ ওপৰত যিদৰেহে ভৰসা কৰিছে, আৰা কলিতা পুলিচ বাদেই দিয়া, থানাৰ বৰবৰ অফিচাৰেও দহতীয়াৰ যে ফাইলটো বিচাৰি পাব মোৰ সন্দেহ আছে। লগতে আমাকো চিন্তাত পেলাওক, ভাড়া ঘৰৰ মানুহৰ পৰা উপায় নাই আৰু কৈছো নহয়, শান্তি নাই মানে অকণো। অ ৰ'ব, মই আপোনাৰ লগত বেলেগ এটা কথা পাতিবলৈহে আহিছিলো। হেল্ল' হেল্ল' মাইক টেষ্টিং, ইমান চিঞৰে কিয়? এই ভাড়া ঘৰৰ মানুহবিলাকৰ পৰা আমাৰ কথাবোৰ সদায় তল পৰে। হাৰা, চিন্তা কৰিব লাগিব। আৰু বুইছা, এই দহতীয়া মানুহাল বৰ সৰল হে। এ হ'ব, ভাড়াতীয়াৰ কথা চিন্তা কৰিব নালাগে, এইবোৰ কথাত লাগি মুনৰ বিয়াৰ কথাটো তল পেলালে নহ'ব নহয়। সোনকালে কিবা এটা কৰিব লাগে, এনেও তাৰ মতি গতি মই ভাল দেখা নাই, আপোনাক মই কৈয়ে আছো। সি আকৌ কি কৰিলেনো? কি কৰিলে মানে? কালি কথা নাই বতৰা নাই মোক পাকঘৰত সোমাই থকা ভূত বুলি ক'লে, আজি আকৌ তাৰ পাৰ্চৰ পৰা পইচা চুৰ ধৰিছে। তেৰিকা, এইবিলাক মাক পুতেকৰ চুপতা চুপতি হে। ল'ৰাৰ এই সামান্য কথাত ইমান কিয় ৰিয়েক্ট কৰিছা, ইমান চিন্তা কিয় কৰিছা? শুনা, মই তাৰ বিয়াৰ কথা চিন্তা কৰিছোঁ, মনে মনে মই ছোৱালীও চাই আছোঁ, কিন্তু পচন্দ হোৱা নাই হে। অঁ, ময়ো বৰ সমস্যাত পৰিছোঁ, মিতিৰ কুটুমৰো এজনী ভাল নাই, কাৰোবাৰ যদি মাকজনী বেয়া, কাৰোবাৰ আকৌ বাপেকটোৰ দহজনীৰ লগত লেটিপেটি। হাৰা বুইছা, এই হৰি হৰি বাবাৰ শৰণাপন্ন হোৱাৰ বাহিৰে বেলেগ গত্যন্ত নাই আৰু, তেওঁহে যদি কিবা এটা কৰিব পাৰে। ঠিকেই, আপুনি ঠিক কথা কৈছে, মই আজিয়ে থাকেনে নাই খবৰ এটা কৰি লওঁ বুইছে, যদি থাকে মুনলৈ ৰৈ নাথাকোঁ আৰু, আপুনি অফিচলৈ নাযায় যেতিয়া আপুনিয়ে মই গৈ আহিম। হ'ব দিয়া, যাম দিয়া, মুঠতে তাৰ কিবা এটা ভাল হ'লেও। অ হেৰি, মই অকণমান দহতীয়াৰ ঘৰৰ পৰা আহি আছোঁ ৰ'বা। মাইকী মানুহ থকা ঘৰ ইমান সঘনে অহা যোৱা কৰি থাকিব দিব নোৱাৰি দেই। বাৰাণ্ডাতে থিয় হৈ আছে যে, কাৰোবালৈ ৰৈ আছে নেকি? কোনো আহিব, তথাপিও যেন কোনোবা এজনে আহি ক'বহি, ফাইলটো দি ক'ব লওক, আপোনাৰ হেৰুৱা ফাইলটো সৌ ৰাস্তাৰ দাঁতিত পৰি আছিল। আপুনি বেছি চিন্তা কৰিছে, পাব। কেতিয়ানো পাম হয়নে? সদায়তো আৰু থাকিব নোৱাৰো, হাততনো পইচা কেইটা আনিছোঁ। অৱশ্যে হয়, এটা কাম কৰিম দিয়ক, এডভান্স হিচাপে আপুনি মোক যিটো পইচা দিছিলে তাৰে আধা মই আপোনাক ঘূৰাই দিম, অলপ হ'লেও সহায় হ'ব। মানুহবিলাকে সহায় কৰিবলৈ অহা দেখি ভাল লাগিছে, এতিয়াও যেন পৃথিৱীত মানৱীয়তা বোলা বস্তুটো জীয়াই আছে, যিয়ে আহিছে সকলোৱে সহায় কৰিম বুলি গাত লৈছে। আচ্ছা, আৰু কোনে কোনে সহায় কৰি দিম বুলি গাত লৈছে? বৰা বোলাজনেও কৈছে, পুলিচজনেও কৈছে, আৰু আমাৰ এই কিনাৰত থকা ল'ৰাজন তেওঁ কৈছে সহায় কৰিম বুলি। অৰি, যে সেই বাজাৰী মানুহৰ সহায় নল'ব পিছত বিপদত পৰিব, ইহঁতবিলাক মহাপৰ্যায়ত। কথা বতৰা ভালেই লাগিলে আমাৰ সেইফালৰে। অৰি, মোৰ কোৱাৰ দায়িত্ব মই আপোনাক ক'লোঁ, পাছত কিন্তু আপুনি মোক দোষ নিদিব, কোনো ভাড়াতীয়াৰ কথা ক'লে মই কিন্তু দায়িত্ব নলওঁ। আচ্ছা, পইচা পাতি কিবা নিছে নেকি? নাই নাই নাই, মাত্ৰ চাহ একাপ খাই গৈছে। হেৰি, কি কৰিম কওক, আমাৰ যিটো অৱস্থা হৈছে কোনটো ভাল কোনটো বেয়া একো ধৰিবই পৰা নাই। এৰা, বুজি পাইছোঁ, কিন্তু হুৰমূৰকৈ একো সিদ্ধান্ত নল'ব, বিপদত ধৈৰ্য ধৰিব পৰাটোহে আচল কথা। হ'ব দিয়ক, আমাৰ ইয়াতে চিটিবাছ এছ'চিয়েশ্যনৰ
মেম্বাৰ এজন থাকে, তেওঁক মই আপোনাৰ ফাইলটো হেৰুৱা বুলি ক'ম। কিবা সহায় কৰিব পাৰে চাগে, চেষ্টা এটা কৰি চাবলৈ ক'ম। হ'ব দিয়ক, বেছি চিন্তা নকৰিব। কাকতি, অ কাকতি, অ কাকতিটো অফিচলৈ গ'ল হ'ব পায়। কাকতি অনিকে কওঁ, কাকতি অনি, অ কাক, ভালনে? আমাৰ এখেত নাই পাই, নাই বুলি জানো কাৰণটো আহিছো। মানে আপুনি কি ক'ব খুজিছে? নহয় মানে কাকতি থাকিলে কথাবোৰ খোলা খুলিকে পাতিব দিগদাৰ হয়। খোলা মানে মই ঠিক বুজা নাই কি খোলা মেলা কথাটো মানে কথাটো মানে অ কথাটো মোৰ নহয় আমাৰ এওঁহে। হয় নেকি? বকচোন বহক বহক। আচ্ছা ৰ'বচোন, বৰানীৰ কি হ'ল? আজি আহিব কাইলৈ আহিব তেনেকে কৈ কৈ নাহিলেই যে। জানো ক'ব নোৱাৰো, এইবাৰ ঘৰত কি আঠা লাগিলে, আহিম বুলি নহয় হ'ল দেখোন। বহুত তপ দিলো, পৰিচিত কৰিলো, জ্বলাইছো, নাই এবাৰ কৈ আহিম, এবাৰ কৈ নাহিম, যি কৰে কৈ থাকক। মইতো এতিয়া সেই শৰাই মাহ প্ৰসাদ দি আদৰি আনিব নোৱাৰো। অ মানে কথাটো হ'ল, অ কওক কওক, কিন্তু চাব দেই, ক'বলগীয়া কথাহে ক'ব, মানে নক'বলগীয়া কথা মুখলৈ নানিব। মানে কি আৰু, বেছি খোলা মেলাটো মই এটা বৰ ভাল নাপাওঁ। কিনো কথাবোৰ কয় হয়নে? মই আৰু আপোনাক নক'বলগীয়া কথা ক'ম নে? মইতো আৰু সেই ৱেল্ডিং দোকানী সেই বিমান গগৈটো নহয়। অ কওক, মোৰ দেৰি হৈছে, মানে হেনা অলপ কৰিবলৈ আছে। হয় যেটো কাহিব, ভাল ভাল ভাল, খোলা ৰং নাখানিব দেই। এতিয়া যদি 90 ডাল পকিছে, শেষত 100 ডাল পকিব। নহয় নহয়, মোৰ চুলি পকা নাই, মই হেনা এনেই লগাওঁ। কওকচোন কি ক'ব খুজিছিল? নহয় মানে মই ক'ব খুজিছো মানে আপোনাৰ কিন্তু বহুত কষ্ট হৈছে দেই। এই প্ৰকাণ্ড ঘৰখন অকলে অকলে সৰা মচা, এই চিজিল কৰা চাফা কৰা, কম কথা নহয় দেই। কিন্তু সেইকাৰণে কাকতি নথকাৰ অজুহাতত আপুনি মোক ঘৰৰ কামত সহায় কৰি দিবলৈ আহিলে। ঘৰৰ কাম মই কৰিব পাৰোঁ, মানে আমাৰ এওঁতকৈ বেছি ভালকেহে কৰিব পাৰোঁ। বৰাদেউ কি ক'ব লগা আছে পোনকে নকয় কেলে? এওঁ মানে ফোন কৰি আছে, ফোন কৰি আছে মানে কৰিয়েই আছে, বোলে আপুনি যাওক কাকতিৰ লগত কথাটো পাতকগে। মই আকৌ এইবোৰ কথাত সোমাবলৈ বৰ টান পাওঁ বুজিছেনে, কিন্তু এওঁৰ কথা পেলাবও নোৱাৰো। অঁ বৰানী আকৌ যিহে মানুহ আপোনাক দলিয়াই পেলাই দিব, এই চালে বেৰে কোবাই থাকিব নালাগে। মানে কথাটো হ'ল কি, এওঁৰ মানে ভনীয়েকৰ বৰজনাকৰ ছোৱালী এজনী আছে, বেয়া নহয় বেয়া নহয়, দেখিবলৈ ধুনীয়া, আপুনিতো জানেই মই এইবিলাক সোমাবলৈ বৰ টান পাওঁ, কিন্তু এতিয়া নোসোমালেও নহয় নহয়। অঁ ছোৱালী বিচাৰিয়ে আছো, মানে বৰ বিশেষ একো বিচৰা নাই, ছোৱালীজনী অকণমান ধুনীয়া হ'ব লাগে, ঘৰখন ভাল হ'ব লাগে, আৰু আপুনি গেৰাণ্টি দিলেই হয়, আপুনিতো আৰু আমাৰ পৰ নহয়। গেৰাণ্টি মানে ভালেই, 5 জনী ছোৱালীৰ ভিতৰত তাই 4 নম্বৰ, পাছৰ ল'ৰা দুটা আছে, বাকী কিন্তু ভাল। ডাঙৰ ছোৱালী দুজনী বিয়া দিলে, অকণমান কিবা খেলি মেলি লাগি এতিয়া মাকৰ ঘৰতে আছে, আজি 4-5 বছৰ মানেই হ'ল, বাকী কিন্তু সুন্দৰ, কথা বাৰ্তাই ভাল, ছোৱালীজনীও ভাল, কথা ক'বলৈ তাইক আকৌ ভয় নকৰে, ডাঙৰ সৰু নাই, ঠিক একেবাৰে মুখৰ আগতে কৈ দিব। ভাল বাৰু, ধন্যবাদ বৰাদেউ, আপুনি যে ভালখিনি লোক ঢাক নকৰাকৈ আমাক ক'লে মই ধন্যবাদ দিছোঁ। আমাৰ মুনৰ প্ৰতি আমি ইমান অন্যায় কৰিব নোৱাৰোঁ, বুজিছে নে কি কয়? হয়, আপুনি বহক, চাহ একাপ খাব চাগে? চাহ কিয় নাখাম? তেতিয়াহ'লে মই আপোনালোকৰ পৰা ন বুলি ধৰি ল'লোঁ, ময়ো ৰিলেক্স হ'লোঁ। এতিয়া মই এওঁক ফোন কৰি ক'ব পাৰিম যে দৰা ঘৰে ছোৱালী পচন্দ কৰা নাই, ময়ো উদ্ধাৰ পালোঁ, মানে দোষৰ পৰা মুক্ত হ'লোঁ, নে কি কয়? অঁ যাওঁ যাওঁ। অঁ বহক। বাপৰে, এইটো উলিয়াই দিওঁতে মোৰ পৰাই 30 টকা লৈছে, বাকীবোৰৰ পৰা আছে কি যে কিমান পইচা নলয় নহয় ইহঁতে। নাপায় দেই, ভাগ্য ভাল এজন অহা নাই এতিয়ালৈকে, শান্তিত আছোঁ। কোন আছে ইয়াত? কোন আছে? কোন আছে ইয়াত? মই আছোঁ, কওকচোন। মই আছোঁ, পেঞ্চনৰ ফাইল কোনে চাই? মই চাওঁ। কি পেঞ্চনৰ ফাইল তই চাও? তোৰ নাম নেজানো, চিনি পোৱা নাই মোক, হা? কামৰ নামত 5,000 ললি আৰু 10,000 লাগে তোক, হা? ৰাস্তাত দৌৰাই দৌৰাই কাপোৰ খোলাই পিটিম, মোক চিনি পোৱা নাই, হা? আপুনি চিনি পোৱা নাই? চাওঁ বাইকৰোলা, হেৰি কি কৰিছে, এইটো অফিচ হয়। টকা খোৱাৰ হুৰ আজি বাহিৰ কৰি দিম, বুঢ়া মানুহ পাই খুব নচোৱালি, এটা মোক নচোৱা না, হা? মোক নচোৱা, একো কথাবিলাক বুজি পোৱা নাই, বুজি পোৱা নাই,
তহতক বুঝিবলে আর মোর বাকি নাই রাস্তা তুক আজি মই দৌড়াই দৌড়াই পিটিম চিনি পোৱা নাই মোক আরে আপুনি এনেকৈ কিয় কৰিছ আই কোন কত আছে ইয়াত মোক অসভ্যভাৱে বহৰে মাত না কোন আছে মাত না কোন বাপৰ তুক আজি বসাই স্পাউ নহয় উলা উলা কৈছো নহয় উলা আরে চিনি পোৱা নাই মোক কি হৈছে কি হৈছে ওই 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 কি কৰিছ কি কৰিছ কি কৰিছ হা ও হেৰি তোমার নামটো মোৰ নাম হেমন্ত কাকতি অ নহয় মানে মোৰ নাম মুন কাকতি দেউতাৰ নামহে হেমন্ত কাকতি হেমন্ত কাকতি কি কথা কয় কাকতি দা তার মানে মই কি পুলিশ নহয় নেকি হয় কিন্তু তো পুলিশ পুলিশ যে নালাগে ভাড়াঘর আগবঢ়াইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস মিন্ট্রা দ্য রোড স্টার ইন্ডিগো পেইন্টস ডট প্রুফ অ্যান্ড ওয়াটার প্রুফ হকিন্স নাইল শ্যাম্পু রূপা ফ্রন্ট লাইন ইয়ে আরাম কা মামলা হ্যায় অব পাইয়ে 25 রুপিস কা টুথব্রাশ মুফত 65 রুপিস কে অ্যাঙ্কর হোয়াইট টুথপেস্ট কে সাথ টোরিটস ডাইনাসোর এসবিআই লাইফ পালস ক্যান্ডি কুইকার ওটস ফুয়েল ফর দ্য রিয়েল ফিট অফিসার চয়েস নেসলে ম্যাগি এয়ারটেল পোস্টপেড প্রমিস আর কালাহিত কি করেছ ইজন নহয় নহয় ইয়াত বহাজনে তোক এইবার করিবলে কোনে কৈছে মোর লগত আহিবলে তোক মানা করেছিল নে নাই এইবার করিবলে আহিছ হবলগিয়া কাম এটা নোহোৱা করিবি এরা তোমালোকে এটা যোৱা এইজন নহয় নেকি নহয় এওঁক তো মই আজি প্ৰথম দেখিলো এরা তুমি মই দুদিনমান হৈছে হে ইয়াত জইন কৰা ইয়াত কি হৈছে মই কিন্তু একো ধৰিব পৰা নাই হেৰি আগতে কব লাগে নহলে এনেই অঘটন হল এতেন এইটো কত এইটো এ হব তই যা অফিচ হয় এইটো অফিচ তোৰ সেই দোকানবোৰ নহয় নহয় পুলিচ লগাই দিলে গম পাই যাবি বেয়া নাপাবা দেই এই মানে যেনেকে নচুৱাই আছে নহয় মাথাডাল গৰম হৈ যায় নহলেতো আজি ফালি দিলোঁ হয় তোমাক নহয় ইয়াক চৰি হা বৰ চৰ্ট টেম্পাৰহে জোৰ কৰি মোৰ লগত আহিছে বুজিছা বাৰু এখেত নাই নেকি ছে আকৌ ঘৰলৈ যাব লাগিব কাইলৈ আকৌ আহিব লাগিব বৰ সহ্য দে অ হেৰি তোমাৰ নামটো মোৰ নাম হেমন্ত কাকতি অ নহয় মানে মোৰ নাম মুন কাকতি দেউতাৰ নামহে হেমন্ত কাকতি হেমন্ত কাকতি হেমন্ত কাকতি নামৰ ল'ৰা এজন আছিল মোতকৈ সৰু মানে তেওঁৰ মোমায়েকৰ ঘৰ আমাৰ গাঁৱতে আছিল বন্ধত মোমায়েকৰ ঘৰলৈ যাওঁতে আমি একেলগে খেলা ধূলা কৰিছিলোঁ গুৱাহাটীতে কিবা চাকৰি কৰে বুলি জানো আপোনাৰ ঘৰ এলেংমৰাত তাতে আমাৰ মামা ককাৰ ঘৰ আছিল নেকি সৰুতে এবাৰ দেউতাৰ লগত গৈছিলোঁ আপুনি আমাৰ দেউতাৰ কথাই কৈছে নেকি হ'ব লাগে দেউতাকে ফোন এটা কৰি সোধাচোন ক'বা এলেংমৰাৰ বিপিন শইকীয়া সৰুকণ মানে ঘৰত মতা নাম সৰুকণ হয় অঁ মানে আমাৰ মামা ককাৰ যে ঘৰ এলেংমৰাত সেইটো জানো দেউতাক সোধোচোন দেই অঁ হেল্ল' অঁ দেউতা মই কৈছোঁ অঁ মুন এই ৰাস্তাত আছোঁ অঁ ক ক কি ক'ব খুজিছ এনি প্ৰব্লেম কি হ'ল এলেংমৰাত এই অঁ আমাৰ এই অফিচলৈ এনেকৈ খুৰা এজন আহিছিল কোন আহিছে বিপিন শইকীয়া বিপিন বিপিন চিনি নাপাওঁ নহয় মানে কি আৰু যদি চিনি পাওঁ বহুদিন দেখা নাই দেখিলে হয়তো চিনি পাম আচ্ছা গাঁৱত মতা নাম কি কৈছে কি ক'লি কেৰকণ সৰুকণ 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 আচ্ছা এইটো সোধচোন দলঙৰ ওচৰত থকা ঘৰটো তেখেতসকলৰ নেকি অঁ মাষ্টৰী কৰে নেকি মাষ্টৰী কৰাটো হয় হেহে তেৰিকা কিয় চিনি নাপাম এই এটা সময় একেলগে কিমান পাৰ কৰিছোঁ তই এটা কাম কৰচোন তেখেতক ফোন তোলে আৰে সৰুকণ্ডা হে তেৰিকা সেইবিলাক কথা বাদ দে না কি কামত আহিছ এইবিলাক কথাৰ দৰকাৰ নাই নহয় হেঙেৰাবাৰীলৈ তই ইমিডিয়েট আহি যা এটা কাম কৰ মোলৈ ফোনটো দেচোন আ মুন শুন তই এটা কাম কৰ অট' এখন দি আমাৰ ঘৰৰ লোকেশ্যনটো ভালদৰে অট'ৱালাক বুজাই দি পঠিয়াই দে ইমিডিয়েট অঁ হ'ব দে অ' কাকতিদা এতে কি কৰিছে
কি এতে কি কৈছে হে ঐ এটু রেস্ট্রিক্টেড এরিয়া নেকি যে ইয়াতে মানুহ থিয় হব নোৱাৰে কৰবা লিখা আছে নেকি দেখ তেৰিকা মই কথাটো আপোনাক খুজছো হে সাধাৰণতে আপোনাক এতে দেখা নাই যাতো এই কিবা কাম এটাৰ কাৰণে আহিছো ৰ আচ্ছা এৰিয়ে দহতীয়া কেছটো কি হ'ল এজাহাৰ মই দিছো তদন্ত হব আৰু তদন্ত ভাৰ অফিচাৰে অহংকাৰ কৰা হান হৈ মোৰ ওপৰতে অৰ্পণ কৰিছি নহয় তোৰ ওপৰত থানাত আৰু বেলেগ পুলিচ নাই কি কথা কয় একাকতিদা তাৰ মানে মই কি পুলিচ নহয় নেকি হয় কিন্তু তোক পুলিচ পুলিচ যে নালাগে তাতে আকৌ তোৰ ঘৰৰ গৰু বাৰীৰ ঘাঁহে ৰাহি যোৰা নাহে নহয় তাৰ মানে কি আপুনি মোক গৰু বুলি ক'লা কি কথা ক পাগল নেকি মই তোক গৰু বুলি কৈ গৰুক কিয় অপমান কৰিম পাছে ফাইলটো উদ্ধাৰ হ'ব নে নহয় আমাৰ ইয়াৰ পুলিচজনকো কৈছিলো নহয় তেওঁ বা আকৌ কি কৰে আমাৰ ইয়াৰ পুলিচ মানে কলিতা পুলিচ হয় সেইজনে কি কৰিব খুৰা অ' খুৰা কোন মই অ' তুমি মই আকৌ কোনোবা ফাইলৰ খবৰ লৈ অহা বুলিহে ভাবিছিলোঁ কি কথা কয় হে অথনি আপোনাৰ সেই খবৰটো পোৱাৰ লগে লগে মই লৰা লৰিকৈ অপাৰেশ্যন আৰম্ভ কৰি দিলোঁ নহয় অপাৰেশ্যন হেৰা তুমি ডাক্তৰ নেকি হে তেৰিকা সেইটো অপাৰেশ্যনৰ কথা কোৱা নাই নহয় আপোনাৰ ফাইল বিচৰা অপাৰেশ্যন হেৰা অপাৰেশ্যনত কিবা ওলালেনে অপাৰেশ্যনত নামিছোঁহে আচ্ছা এই আপোনাৰ ফাইলৰ ৰংটো কি আছিল ৰংটো মাটিয়া ৰছীৰে বন্ধা আছিল ৰছীৰ ৰং বগাই আছিল নেকি ডাক্তৰ উকিল আৰু মোক কোনো কথা নলুকুৱাব চব ক্লিয়াৰ কৰি ক'ব ৰছীৰ ৰংটো লুকুৱাবলগীয়া কিটো আছে নহয় মানে মই সেইটো কথা ক'বলৈ যোৱা নাই আপোনাৰ ফাইল আপুনি পাই যাব মই ফাইল মেলি দিছোঁ নহয় ফাইল বিচাৰি ফাইল মেলি দিছা তে তেৰিকা বৰ বুৰ্বক মানুহ দেই আপুনি আপোনাৰ ফাইল মই পূৰা মেলি দিছোঁ হেৰা আমাৰ ইয়াৰ পুলিচজনকো কৈছিলোঁ নহয় তেওঁ বা আকৌ কি কৰে আমাৰ ইয়াৰ পুলিচ মানে কলিতা পুলিচ হয় সেইজনে কি কৰিব সেইজন ৰাস্তাত ৰৈ থকা গৰু খেদা পুলিচ হে আৰু পুলিচে একো কৰিব নোৱাৰে কিমান ডাঙৰ ডাঙৰ ঘটনা ঘটি আছে কেইজনক ধৰিছে কওকচোন এবাৰ সিটোক নি জেলত ভৰাব এবাৰ ইটোক নি জেলত ভৰাব আচল অপৰাধীয়ে আৰামত চকুৰ আগেদিয়ে ঘূৰি ফুৰিব সেইটো হয় এৰা আজিকালি ডাঙৰ ডাঙৰ ঘটনাবিলাককে কোনেও গুৰুত্ব নিদিয়ে মোৰ ফাইলটোৰ কথা কোনে গুৰুত্ব দিব সেইকাৰণেতো কৈছোঁ মই আছোঁ আপোনাৰ লগত এইবোৰ সৰু সৰু কেছ মই চিন্তাই নকৰোঁ এই যে চাইনা ইণ্ডিয়াৰ কেছটো কোনে মিলাই দিলে মইহে মিলাই দিলোঁ চাইনা ইণ্ডিয়া কেছটো তুমি মিলাই দিলা এই যে চীনৰ জেংপেং জেংপেঙক মই মাতিছিলোঁ বোলো জেংপেং ভাই কাজিয়া কৰি লাভ নাই তোমালোকো মৰিবা আমিও মৰিম কি লাভ চব নিজৰ নিজৰ জেগাত থকাই ভাল ৰাজি হোৱা গ'ল তোমাৰ ইমানখিনি প্ৰতিভা আছে বুলি মই গমেই পোৱা নাছিলোঁ হে তাকে এইটো মাটি আছে এই নৱ ভাই যে মই বোলো ইয়াতো মোৰ বহুত কাম আছে কৰি লওঁ পিছত দেখা যাব আপোনাৰ কামটো হাতত লৈছেতো ছল্ভ কৰি লওঁ তোমাক অশেষ ধন্যবাদ দেই হ'ব হ'ব এই হেৰি কৰক সদ্যহতে 500 টকা দিব পাৰিব নেকি 500 টকা 300 মান দিলেও হ'ব ফাইলটো পানী চানি চাহ তাহ অকণমান খুৱাব লাগিবতো 300 টকা হেৰি মানে আমাৰ এওঁৰ লগত মই আলোচনাটো কৰি লওঁ পইচা পাতি তাৰ মানে মোৰ লগত নাথাকে নহয় আমাৰ এওঁৰ লগতহে থাকে তুমি ৰোৱাচোন মই এওঁৰ লগত আলোচনাটো কৰি লওঁ দেই এই এইজনৰ আগত এনেই লাগিছে আমাৰ খুৰী কোৱা হ'লেই ভাল আছিল ৰূপৰ
সর্বজন আমার অবসন ভাড়া ঘরের কিছু কথা শুনা বিবরণ আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া গুড নাইট এডভান্স অ্যাক্টিভ প্লাস মিন্ট্রা দ্য রোড স্টার ইন্ডিগো পেইন্টস ডট প্রুফ অ্যান্ড ওয়াটার প্রুফ হকিন্স নাইল শ্যাম্পু রূপা ফ্রন্ট লাইন ইয়ে আরাম কা মামলা হ্যায় অব পাইয়ে 25 রুপিস কা টুথব্রাশ মুফত 65 রুপিস কে অ্যাঙ্কর হোয়াইট টুথপেস্ট কে সাথ টোরিটস ডাইনাশোক এসবিআই লাইফ পালস ক্যান্ডি কুইকার ওটস ফুয়েল ফর দ্য রিয়েল ফিট অফিসার চয়েস নেসলে ম্যাগি এয়ারটেল পোস্টপেড প্রমিস আর কালাহিত।